মেঘালয়ের রিভৈরি জেলার সাংবল গুয়াহাটী শিলং সংযোগী 6 নং রাষ্ট্রীয় ঘাইপথত ভয়ঙ্কর দুর্ঘটনা। দুর্ঘটনা নিহত মৰাণৰ 2 যুবক যুবতী। নিহত যুবকজন মৰাণৰ 2 নং সৰুপথাৰ গাঁৱৰ নীলোৎপল দৌৰী আৰু মৰাণৰ গাৰ্গী চুতীয়া। দুয়ো প্ৰেমিক প্ৰেমিকা আছিল বুলি সন্দেহ প্ৰকাশ কৰা হৈছে। AS01FF3367 নম্বৰৰ ৰয়েল এনফিল্ড হিমালয়ান বাইকখনেৰে গৈ থকা অৱস্থাত ট্ৰাকৰ সৈতে মুখামুখি সংঘৰ্ষ হয়। ইয়াৰ পিছতে এই ঘটনা সংঘটিত হয়। ঘটনাৰ পিছতে দুয়োটা পৰিয়ালত এতিয়া শোকাকুল পৰিৱেশ। হোৱা সংঘটিত দুৰ্ঘটনাৰ পিছতে পৰিয়ালৰ লোকে মৃতদেহ আনিবলৈ মেঘালয়লৈ গৈছে যদিও বৰ্তমানলৈকে মৃতদেহ আনি ঘৰ পোৱা নাই। হয়, নিশ্চয়কৈ অতি দুৰ্ভাগ্যজনক ঘটনা। আজি পুৱা 9 বজাত গুৱাহাটীৰ পৰা শ্বিলং যিটো ৰাস্তা, সেই ৰাস্তা আমাৰ ৰিভৈ ডিষ্ট্ৰিক্ট ৰাস্তাত গৈ থাকোঁতে এটা দুৰ্ঘটনা সংঘটিত হ'ল বুলি আমি ইতিমধ্যে গম পাইছোঁ। আৰু আমাৰ 2 নং সৰুপথাৰ গাঁৱৰ দেৱেশ্বৰ দৌৰীৰ একমাত্ৰ পুত্ৰ আছিল, তেখেত থিতাতে নিহত হৈছে। গতিকে তেখেতৰ ঘটনাটো আমি আমাৰ গাঁৱত গম পাই সঁচাকৈ গাঁওখনত এক শোকৰ ছাপ পৰিছে। এতিয়া বৰ্তমান তেখেতসকলৰ পৰিয়ালবৰ্গ মাক দেউতাক তালৈ গৈছে, তেওঁক আনি থকা আনি আছে বুলি আমি ইতিমধ্যে অৱগত হৈছোঁ। কি কয় ল'ৰাজন? ল'ৰাজনে যোৰহাটত ITI কৰি আছিলে, ফুৰিব গৈছিলে বুলি আমি গম পাওঁ। কিহে এক্সিডেণ্ট হ'ল? ট্ৰাকৰ লগত তেওঁ মুখামুখি এটা খুন্দা মাৰিছে বুলি আমি ইতিমধ্যে মেঘালয় যিটো নিউজ ওলাইছে সেই নিউজটোৰ পৰাহে আমি গম পাইছোঁ। ল'ৰাজন কিহত গৈ আছিলে? বাইকত গৈ আছিলে। ক'লৈ গৈ আছিলে কিবা গম পায়? তেওঁ গুৱাহাটীৰ পৰা শ্বিলং অভিমুখে গৈ আছিলে বুলি আমি গম পাইছোঁ। মৰাণৰ পৰা ৰাজু মিশ্ৰৰ ৰিপৰ্ট, এনি ভাৰত 24।